তেওঁলোকৰ কাৰণে ৰনুজ পেগু ডাঙৰীয়াই তেওঁলোকৰ লগত কথা বতৰা পাতি আছে আৰু তেওঁলোকক আৰ্থিক সাহায্যৰ পেকেজ এটা ইতিমধ্যে আমি ঠিক কৰি থৈ দিছোঁ। উচ্ছেদৰ পিছতে আমি তেওঁলোকক ধনখিনি দিয়াৰ ব্যৱস্থা কৰিম। তেনেকুৱা নহয়, চক গুৱাহাটীৰ যিটো পৰিৱেশ, আমাৰ লগত ছেটেলাইট পিকচাৰ আছে, একেখিনি জেগা 2007 কেনেকুৱা আছিল আৰু 2010 কেনেকুৱা হ'ল, 2015 কেনেকুৱা হ'ল, আপোনালোকে নিজে চাব পাৰে। আৰু এনেকুৱা নহয় যে এইটো কিবা এটা চৰকাৰে নিজৰ কাৰণে, ইয়াততো কোনো চৰকাৰৰ প্ৰজেক্ট নাই, চৰকাৰেতো কোনো ইয়াত স্কিম বনাব খোজা নাই, প্ৰজেক্ট বনাব খোজা নাই, আমি কোনো কলেজ বনাব খোজা নাই, বিল্ডিং বনাব খোজা নাই, কোনো ব্যৱসায়িক মাটিটো দিব খোজা নাই। আমি কি কৰিব খুজিছোঁ যে মানুহে যাতে ভাল অক্সিজেন পায়, গুৱাহাটীত যাতে মানুহ জীয়াই থাকিব পাৰে, খালি ৱেষ্টলেণ্ডটো প্ৰিজাৰ্ভ কৰিব খুজিছোঁ। সেইটো ক্ষেত্ৰতো ৰাইজে সমৰ্থন দিব লাগে ন। যদি আপুনি কালি দীপৰ বিলটো নোহোৱা হৈ যায়, শিলখাকুখন নোহোৱা হৈ যায়, মানুহ কেনেকৈ জীয়াই থাকিব? উচ্ছেদ কৰিলেতো চবৰে বেয়া লাগে, বুঢ়া চাপৰিটো উচ্ছেদ কৰোঁতে মনটো বেয়া লাগে, যিকোনো উচ্ছেদৰ ঘটনাই দুখ লাগে। কিন্তু উচ্ছেদ নকৰিলে আপোনাৰ গুৱাহাটীতো অক্সিজেনৰ অভাৱত সকলো মানুহ 5 বছৰ আগত ঢুকাব। গতিকে গোটেই কথাটো হ'ল যে মানুহে তাত সোমাব নালাগিছিল। 2006 এছেম্বলিত আইন পাছ হৈছে, সংৰক্ষণ কৰা হৈছে, বিধানসভাত বিতৰ্ক হৈছে, হোমেন বৰগোহাঁয়ে কিমান আৰ্টিকল লিখিছে এই শিলখাকুৰ বিলখনৰ ওপৰত যে এইখনত যাতে উচ্ছেদ নকৰে, এইখন গুৱাহাটীৰ হৃদপিণ্ড, ইয়াৰ পৰা যদি উশাহ ল'ব নোৱাৰে আৰু উশাহ লোৱা জেগা নাই, গতিকে তাৰ পিছত মানুহখিনি সোমাব নালাগিছিলে। আৰু সোমোৱাৰ পিছত ভাঙিলেতো চবৰে দুখ লাগিব। ঘৰ এটা ভাঙিলে বাচ্চায়ো কান্দিব, ছোৱালীজনীও, স্কুলৰ ছোৱালীজনীও দুখ পাব, কিন্তু ল'ৰা ছোৱালীয়েতো গম নাপায় যে মোৰ দেউতাই ভুল কৰাৰ কাৰণে আজি মোৰ এইটো হৈছে। তেওঁলোকে ভুলতে চৰকাৰক দুখ দিয়ে, কিন্তু চৰকাৰেতো তেওঁলোকক বহুৱা নাই।